নমস্কাৰ। কবিতাৰ শিৰোনাম মোৰ একপক্ষীয় প্ৰেম। কবি মনীষা। মই তোক কিমান বেছি ভাল পাওঁ সেয়া কেৱল মই জানো। তোক ক'বতো নোৱাৰো ন, কি জানিবা তোৰ মোৰ মাজত থকা আজিৰ এই বন্ধুত্বখিনিও হেৰাই পেলাওঁ। হেৰুৱাব নোখোজো তোক। এইটো সঁচা যে ময়ো বিচাৰোঁ মোৰ দৰে তই মোক ভাল পোৱাটো। ময়ো বিচাৰোঁ মোৰ দৰে তই মোক লৈ তোৰ সপোনবোৰৰ আৰম্ভণি কৰাটো। দুৰ্ভাগ্য এইটোৱেই যে তইতো নাজানা ন যে তোক ইমান বেছি ভাল পাওঁ মই। এটা কথা ভাবি আজিও মনে মনে হাঁহি উঠে মোৰ। কলেজত তোক কোনোবাই বেছিকৈ মাতিলে, মোক আহি কোনোবাই তোক ভাল লাগে বুলি ক'লে, মোৰ একপক্ষীয় ভালপোৱাবোৰৰ হেঁচাই মনত আগ্নেয়গিৰিৰ সৃষ্টি কৰে। ভিতৰি ভিতৰি যে জ্বলিবলৈ আৰম্ভ কৰোঁ মই। হ'লেও সেই খংবোৰক মই নিজেই লেকাম লগাওঁ আৰু মোৰ উন্মনা মনটোক বুজাওঁ, ধেত পাগলী, বেচেৰাইচোন গমেই নাপায় তই যে ইমান বেছি ভাল পাৱ তাক। কিন্তু এটা কথা, ভাল লগাবোৰ কেতিয়াও ভাল পোৱা হ'ব নোৱাৰে। ভাল পোৱাবোৰ চাগে বেলেগেই দেই, মোৰ দ্বাৰা এইবোৰ নহ'ব চাগে। তই যে কথাই কথাই কওঁ তোক কিবা এটা ভাল লাগে। তোৰ সেই ভাল লগাখিনিকে মই ভাল পোৱা বুলি ভাবি লৈছিলোঁ। মোৰ নিভাঁজ অন্তৰৰ একপক্ষীয় প্ৰেমে এদিন তোৰ সঁহাৰিত সাৰ্থকতা পাব বুলি ভাবিছিলোঁ। কিন্তু এদিন যেতিয়া তই দৌৰি আহি কৈছিলি, বান্দৰী, ফাইনেলি মোৰ ভাল লগা ছোৱালীজনী পাই গ'লো দেই, মই ভাবিছিলোঁ তই হয়তো মোৰ কথাই কবি। কিন্তু নহয়চোন, মই তোৰ বাবে কেৱল ভাল লগাহে আছিলোঁ। পাহৰিয়ে গৈছিলোঁ দেই, ভাল লগাবোৰ যে কেতিয়াও ভাল পোৱা হ'ব নোৱাৰে। একো নাই দেই, মোৰ ভাল পোৱাত মোৰ অধিকাৰ আছে আৰু তোৰ ভাল পোৱাত তোৰ অধিকাৰ আছে। মই এনেকৈয়ে ভাল পাই যাব পাৰিম দেই, তোৰ একপক্ষীয় প্ৰেমিকা হিচাপে। ধন্যবাদ।